নমস্কাৰ স্বাগতম জনাইছো নতুন এটা ভিডিঅ'ত। যদি আপোনালোকৰ ফুড কাৰ্ডত কিবা চেঞ্জেছ বা কাৰেকশ্যন কৰিব লাগে কেনেকৈ কৰিব তাৰ বিষয়ে আজি ভিডিঅ'টো বনাইছোঁ। আৰু লগতে কৈ দিছোঁ, যদিহে কোনোবা এতিয়ালৈকে ভোটাৰ কাৰ্ডৰ বাবে আবেদন কৰা নাই ফাৰ্ষ্ট টাইম এজ এ ভোটাৰ হিচাপে, তেতিয়াহ'লে আপোনালোকে কৰিব পাৰে। ডেছক্ৰিপশ্যনৰ ওচৰত ভিডিঅ' লিংক আছে, আপোনালোকে ষ্টেপ বাই ষ্টেপ তাতে যাই গৈ চাব পাৰে। এতিয়া কথাটো হ'ল যে আপোনালোকৰ ভোটাৰ কাৰ্ডত যদি কিবা কাৰেকশ্যন থাকে বা কিবা চেঞ্জেছ থাকে কেনেকৈ কৰিব ষ্টেপ বাই ষ্টেপ আজি দেখুৱাম। তো প্ৰথমে সেই কাৰেকশ্যন বা চেঞ্জেছ কৰিবৰ বাবে আপোনাৰ টাইপ কৰিব লাগিব গুগল ব্ৰাউজাৰত NVSP। তো যিকোনো ব্ৰাউজাৰ ইউজ কৰিব পাৰে, মোবাইলতে কৰিব পাৰিব, চিম্পল ষ্টেপ। তাৰপিছত ফাৰ্ষ্ট যিটো নেকি অপশ্যন আহিব নেশ্যনেল ভোটাৰ ছাৰ্ভিচ পৰ্টেল, তাতে ক্লিক কৰি দিব। লগালগে যিটো নেকি নেশ্যনেল ভোটাৰ ছাৰ্ভিচ অৰ্থাৎ ভোটাৰ ছাৰ্ভিচৰ গোটেইখিনি ষ্টেপ খোল খাই যাব, আপোনালোকে পৰ্টেলত দেখা পাব। তো লগালগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব আপোনালোকৰ সন্মুখত। তো চাওক, যদিহে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা নাই কৰি ল'ব কেনেকৈ কৰিব ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ। তো ফাৰ্ষ্ট আপোনালোকে কি কৰিব, যদি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে বা লগ ইন কৰিব লাগে, ইয়াত লগ ইন বা ৰেজিষ্ট্ৰেশ্যন অপশ্যনটো ক্লিক কৰি দিব। ইয়াত যদিহে আপোনালোকে এতিয়ালৈকে NVSP পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰা নাই, তেতিয়াহ'লে ৰেজিষ্ট্ৰেশ্যন কৰা চিম্পল ষ্টেপ। ই ডোণ্ট হেভ এন একাউণ্ট ৰেজিষ্টাৰ এজ এ নিউ একাউণ্টতে ক্লিক কৰিব, ডাইৰেক্টলি ৰেজিষ্ট্ৰেশ্যন হৈ যাব। আপোনালোকে ফোন নম্বৰ, ইমেইল এড্ৰেছ আৰু পাছৱৰ্ড এটা ৰাখিলেই হৈ যাব। এতিয়া ডাইৰেক্টলি লগ ইন ফেজত আহিছোঁ। ইয়াত ইউজাৰ নেম, নিজৰ ফোন নম্বৰো দিব, পাছৱৰ্ডত যি পাছৱৰ্ড ৰাখিছিল, আৰু লগতে কেপচাটো ইয়াত টাইপ কৰি দিব চিম্পলি, আৰু লগ ইন অপশ্যনত ক্লিক কৰি দিব। তো পৰ্টেলটো যেতিয়া আপোনালোকে লগ ইন কৰিব, এনেকুৱা ইণ্টাৰফেচ আহি যাব। ইয়াত যিটো নেকি আছে অপশ্যন ফৰ্ম বুলি, যিহেতু যিটো নেকি অপশ্যন, তাতে আপোনালোকে সকলোবিলাক কৰিব পাৰিব। তো চিম্পলি ফৰ্ম অপশ্যনটো ক্লিক কৰি দিব, লগালগে গোটেইখিনি ফৰ্ম অ'পেন হৈ যাব। ইয়াত আপোনালোকে ফৰ্ম 6খন আছিল আপোনালোকৰ নিউ ইনক্লুডছ, আপোনালোকে যদি ফাৰ্ষ্ট টাইম ভোটাৰ এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ফৰ্ম 6ত ক্লিক কৰিব। আৰু যদিহে কাৰেকশ্যন থাকে তেতিয়াহ'লে ফৰ্ম নম্বৰ 8, অকল ফৰ্ম নম্বৰ 8 আছে তাতে ক্লিক কৰিব, ফৰ্ম 8A-ত ক্লিক কৰিব নালাগে। তো চিম্পলি ফৰ্ম 8ত ক্লিক কৰাৰ লগালগে নেক্সট যিখন নেকি ফৰ্ম 8 সেইটো অ'পেন হৈ যাব। ইয়াত দুটা অপশ্যন আছে, ছেল্ফ আৰু ফেমিলি। আপোনালোকে কোনটো কাৰেকশ্যন কৰিব বিচাৰে, যাৰ নামত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিল, যদি ছেল্ফত ক্লিক কৰে, ছেল্ফ অপশ্যনত ক্লিক কৰি নেক্সট অপশ্যনত ক্লিক কৰে, তেতিয়াহ'লে যাৰ কাৰেকশ্যনৰ বাবে আপোনালোকে এপ্লাই কৰিব বিচাৰে, যাৰ নামত ৰেজিষ্ট্ৰেশ্যন কৰিছিল, তেওঁৰ ডিটেইলছখিনি আহিব। তো চিম্পলি আমি কি কৰিম, ফেমিলি অপশ্যনত ক্লিক কৰি তেওঁৰ ইপিক নাম্বাৰটো ইয়াত বহুৱাই দিম। ইয়াত এণ্টাৰ ইপিক নাম্বাৰত ক্লিক কৰিলে আপোনালোকে যিটো নেকি ভোটাৰ কাৰ্ডৰ ইপিক নাম্বাৰ এটা থাকে ওপৰত, সেই নাম্বাৰটো টাইপ কৰিব লাগিব। আৰু যদি কাৰেকশ্যন কাৰেক্ট থাকে সেই ইপিক নাম্বাৰটো, তেতিয়া নেক্সট অপশ্যনত ক্লিক কৰি দিলে হ'ল, ডাইৰেক্টলি সেই ইপিক নাম্বাৰটোৰ গোটেইখিনি ডিটেইলছ ইয়াত শ্ব' হৈ যাব আপোনালোকৰ পৰ্টেলটোত। ইয়াত এনেদৰে অপশ্যন আহি যাব। এইখন ফৰ্ম হৈছে কাৰেকশ্যন ফৰ্ম। ইয়াত ফাৰ্ষ্ট অফ অল আপোনালোকে লেংগুৱেজটো চুজ কৰিব লাগিব, কোনটো লেংগুৱেজত আপোনালোকে এপ্লাই কৰিব বিচাৰে। ইয়াত হিন্দী হৈছে, তো চিম্পলি মই কৰিম ইংলিছ। ইংলিছ কৰাৰ লগে লগে ফেচটো ৰিফ্ৰেছ হোৱাৰ নিচিনা হৈ যাব, আৰু গোটেইখিনি ইনফৰ্মেশ্যন ইংলিছত আহি যাব। ইয়াত কোৱা আছে যিখিনি নেকি ষ্টাৰ মাৰ্ক দিয়া আছে লাল কালাৰৰ, গোটেইখিনি মেৰিটৰী হয়, আপোনালোকে কম্পালচৰি ফিল আপ কৰিব লাগিব। ইয়াত প্ৰথম আহিব ডিষ্ট্ৰিক্ট, আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টখন চুজ কৰিব লাগিব এই যিটো নেকি বক্স আছে, বক্সত ক্লিক কৰি। তো ফাৰ্ষ্ট অফ অল আপোনালোকে কি কৰিব লাগিব, ডিষ্ট্ৰিক্টটো চুজ কৰিব লাগিব, চৰি ক্ষমা কৰিব, প্ৰথম যিখিনি নেকি অপশ্যন আছে আপুনি ছিলেক্ট নকৰিলে হ'ল, ডাইৰেক্টলি ওপৰ ভোটাৰ কাৰ্ডখনৰ গোটেইখিনি ডিটেইলছ তাতে আছে অলৰেডি, নেটৰ কাৰণে অহা নাই। এতিয়া ডাইৰেক্টলি এপ্লিকেণ্টৰ ডিটেইলছ আহি যাব। এপ্লিকেণ্টৰ নেম প্ৰথম টেক থাকিব ইংলিছত, তাৰপিছত থাকিব অসমীয়াত। ইয়াত যি কাৰেকশ্যন কৰিব লাগে আপোনালোকে টাইপ কৰিব এবাৰ, তো সকলোবিলাক থাকিব। ছাৰনেম অৰ্থাৎ উপাধিটো ইয়াত থাকিব ওপৰত, আৰু উপাধিটোৰ তলতে থাকিব অসমীয়াত ইন ৰিলিজন। তো তাতে ক্লিক কৰিলে ডাইৰেক্টলি আহি যাব, মেনুৱেলি আপোনালোকে ঠিক কৰিব পাৰে, গোটেইখিনি ইনফৰ্মেশ্যন এইটোলৈ থাকিব। ইয়াতে চাওক সুধিছে ই নম্বৰ পইণ্টত, প্লিজ টিক দ্য এণ্ট্ৰি হুইচ ইজ টু বি কাৰেক্টেড। তো আপোনালোকে কোনটো ইনফৰ্মেশ্যন কাৰেক্ট কৰিব বিচাৰে, ফৰ এক্সাম্পল যদিহে নিজৰ নামটো কাৰেকশ্যন কৰিব বিচাৰে তেতিয়া নামটো টিক কৰি চিন দিব। যদি আপোনালোকৰ ফটোগ্ৰাফটো নতুন ফটোগ্ৰাফ আপলোড কৰিব বিচাৰে তেতিয়াহ'লে ফটোগ্ৰাফত ক্লিক দিব। তাৰপিছত আছে ইলেক্টৰ ফটো আইডেণ্টিটি কাৰ্ড নাম্বাৰ, যদিহে আপোনালোকে এই যিটো নেকি ফটো কাৰ্ডৰ নাম্বাৰ থাকে এই ফটো কাৰ্ডখনত, সেই নাম্বাৰটো যদি ইছ্যু কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াত টিক চিন দিলে হ'ল। যদি এড্ৰেছ ভুল হৈছিল, এড্ৰেছটো চেঞ্জ কৰিব বিচাৰে বা কাৰেকশ্যন কৰিব বিচাৰে, তেতিয়া এড্ৰেছত টিক চিন দিলে হ'ল। যদি ডেট অফ বাৰ্থটো কাৰেকশ্যন কৰিব বিচাৰে তেতিয়া ডেট অফ বাৰ্থত টিক চিন দিলে হ'ল। যদি বয়স ভুল হৈছিল, বয়স যদি মানে শুদ্ধ কৰিব বিচাৰে তেতিয়া টিক চিন দিলে হ'ল। নেম অফ ৰিলেটিভ, আপোনাৰ দেউতাৰ নাম বা মাৰ নাম যদি ভুল হৈ আছে ভোটাৰ কাৰ্ডখনত, তেতিয়াহ'লে আপোনালোকে ইয়াত টিক চিন দিলে হ'ল। আৰু নেম অফ টাইপ অফ ৰিলেশ্যন, আৰু যদিহে কাৰোবাৰ দেউতাৰ নাম আছে কিন্তু ৰিলেশ্যনত আছে ফাদাৰ বুলি মাদাৰ বুলি, তেতিয়াহ'লে আপুনি ইয়াত টিক চিন দিলে হ'ল। তাৰপিছত জেণ্ডাৰ, যদি আপুনি মেল হয় কিন্তু ভোটাৰ কাৰ্ডৰ পিছফালে ফিমেল বুলি আছে, তেতিয়া আপোনালোকে জেণ্ডাৰ চুজ কৰিলে হ'ল। তো যিটো কাৰেকশ্যন কৰিব লাগে সেইটো অপশ্যনত ক্লিক টিক চিন দিলে হ'ল। তাৰপিছত তলফালে স্ক্ৰল ডাউন কৰিব, এই গোটেইখিনি আনএবল হৈ থাকিব কাৰণ আপোনালোকে নামটো চেঞ্জ কৰিব বিচৰা নাই, গতিকে ইয়াত নামত যিহেতু টিক চিন কৰা নাই সেইখানে এইখিনিত আপোনালোকে ক্লিক কৰিব নোৱাৰিব। এই ওপৰৰ বক্সকেইটা যোনটো বক্সত আপোনালোকে টিক চিন দিয়ে সেইটো বক্সে আপোনাৰ তলত স্ক্ৰল ডাউন কৰিলে দেখা হ'ব, সেইটোহে আপোনালোকে ফিল আপ কৰিব পাৰিব। এতিয়া গোটেইখিনি ফিল আপ কৰা চেক কৰাই নাই, তো চিম্পলি জেণ্ডাৰটো মই মানে কাৰেকশ্যন কৰিব বিচাৰোঁ, সেইবাবে জেণ্ডাৰটো আহিছে। তো চিম্পলি মেইল অপশ্যনত ক্লিক কৰিছোঁ। ইয়াত ইমেইল এড্ৰেছ ফোন নম্বৰ আপোনালোকে দিব, কাৰণ কম্পালচৰি নিচিনাই হয়, আপোনালোকে দিলে গোটেইখিনি ইনফৰ্মেশ্যন আপোনালোকে মেইল এড্ৰেছ তথা ফোন নম্বৰৰ যোগে আপোনালোক জনোৱা হ'ব, গতিকে এই দুটা বস্তু প্ৰভাইড কৰিব।
ডিক্লারেশনের তলত আছে প্লেস আপনার নিজের যিনি কি গাঁর নাম বা যুক্ত ডিস্ট্রিক্ট বাস করে সেই ডিস্ট্রিক্টর নামটি লিখিলে হল। তারপর আছে তলত ক্যাপসা, আপনাদের ক্যাপসাটা ইয়াত যেদরে শো থাকি সেদরে ইয়াত টাইপ করব আর রিফ্রেশ অপশনত ক্লিক করব যদি চিনি না পায় ক্যাপসাটা। তারপর গোটেখিনি ইনফরমেশন যদি ঠিকই থাকে সাবমিট অপশন ক্লিক করব। মানে দেখাই দিয়েছো এটা চাও যদি আপনাদের ফটোগ্রাফ আপলোড করব বিচার এটা ফটোগ্রাফর এখন আপলোড হওয়ার অপশন এটা আহিব। লগতে যদি আপনাদের নেম চেঞ্জ করব বিচারে অর্থাৎ নামটো ভুল হয়েছিল আর নামটো কিনা কারেকশন করব বিচার তাহলে নাম চেঞ্জ করার বাবে একটা প্রুফ দিব লাগবে। ফর এক্সাম্পল যদি আধার কার্ড আছে আধার কার্ড দিব পারে বা ব্যাংকের পাসবুকও দিব পারে। লগতে এড্রেস প্রুফ যদি চেঞ্জ করে বসে এড্রেসটা যদি চেঞ্জ করে বসে এড্রেস প্রুফের বাবে একটা আপলোড করব ডকুমেন্টস একটা তো তার আপনাদের যিকোনো আপলোড করব পারে যত এড্রেসটা শুদ্ধকে লেখা থাকবে যে ধরনের আপনাদের ব্যাংকের পাসবুক আপলোড করব পারে। তো এনেদরে গোটেখিনি ইনফরমেশন তাতে থাকিব। জাস্ট ফাইলটা আপলোড করলে হল। ম্যাক্সিমাম সাইজ 5 MB থাকে। আপনাদের কেবি ভিতর বনাই ললে হল কেন কমাব ডেসক্রিপশনত ফিল্ড লিঙ্ক আছে। এটা গোটেখিনি ইনফরমেশন ঠিক হওয়ার পিছন সাবমিট বটনে ক্লিক করে দিব তো এনেদরে অল্প সময় ঘুরে থাকবে আর ডাইরেক্টলি ইয়াত একটা রেফারেন্স নাম্বার আহি যাব। এই রেফারেন্স নাম্বারটা আপনাদের কপি করে থব ম্যাক্সিমামে যাওয়া ভিডিওট এই রেফারেন্স নাম্বারটা কপি করব পাহরিলে আপনাদের স্ক্রিনশট একটা লই লব। আর এই যিনি রেফারেন্স নাম্বার আছে এই রেফারেন্স নাম্বারটা সিম্পলি আপনাদের কি করব এনেদরে কপি করব। কপি করার পাছত এই যিনি টেক্স স্ট্যাটাস আছে তলতে ইয়াত টেক্স স্ট্যাটাসত ক্লিক করে দিব তেতিয়া ডাইরেক্টলি এনেকুৱা এটা ইন্টারফেস আহিব। আর এই টেক্স স্ট্যাটাস যিটো নেকি ঘর আছে বক্স সেই বক্সত আপনাদের ইয়াতে সেই একনলেজমেন্ট বা রেফারেন্স নাম্বারটা পেস্ট করে ইয়াত টেক্স স্ট্যাটাসত ক্লিক করে দিব তেতিয়া আপনার যিখন নেকি কারেকশন ফর্ম সেইখন এনেদরে শো হব আর এইখন আপনাদের জমা দিব লাগিব বিএলতাত। এতিয়া কথাটো হল সাবমিটেড হল আজি আর বিএলক জমা দিব লাগিব তারপর বিএল ফিল ভেরিফাই করব তারপর একসেপ্টেড নে রিজেক্টেড আপনাদের চেক করব পারে ফার্ডার প্রসেসখিনি। তো এই রেফারেন্স নাম্বারটা দিয়ে আপনাদের চেক করে থাকবে পারে কারেকশন করেছিল হল নে নাই। তো ভিডিওটো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সকলবিলাক করব যাতে আপনাদের সাপোর্টর নহলে মই আগুয়াই যাব নোৱাৰিম। ধন্যবাদ।